नमस्कार मैं अमृता गगৈ আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে অহা 2 অক্টোবৰত এখন ছুটি ছবি গান্ধী জয়ন্তীৰ দিনা ৰিলিজ হ'ব বৰলিয়া ওয়েলফেয়ার সোসাইটিৰ সহযোগত আমিনুল হকৰ ৰচনা আৰু পৰিচালনাত সমাজৰ বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় সাঙুৰি লৈ সাইলেন্ট কিলার শীৰ্ষক এখন ধুনীয়া ছুটি ছবি মুক্তি পাব গটিকে সাইলেন্ট কিলারৰ লগত জড়িত আটাইলৈকে মোৰ তৰফৰ পৰা শুভকামনা জ্ঞাপন কৰিছো আৰু আপোনালোকক অনুৰোধ জনাইছো যাতে এই শর্ট ফিল্মখন আপোনালোক সকলোৱে মৰমেৰে আকোৱালি লয় থেংক ইউ